নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা, ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই এগৰাকী সহকাৰী অধ্যাপিকা। মই আজি আপোনালোকক ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ প্লেনিং অৰ্গেনাইজেশ্যন এণ্ড মেনেজমেণ্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ অন্তৰ্গত আমাৰ যি আলোচনা চলি আছে তাৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় যে আমি পূৰ্ব শৈশৱকালৰ শিক্ষাৰ শিশুসকলক আমি কেনেধৰণে পৰিচালনা কৰিব লাগিব সেই সম্পৰ্কীয় কিছু কথা ক'বলৈ ওলাইছোঁ। গতিকে আমি প্ৰথমতেই চাব লাগিব যে এনে শিশুসকলৰ কেনেকুৱা ধৰণৰ বৈশিষ্ট্য থাকে। সেই বৈশিষ্ট্যবিলাক হৈছে যে এনে শিশুৱে মূৰ্তভাৱে চিন্তা কৰিব পাৰে কিন্তু বিমূৰ্ত চিন্তা কৰাৰ তেওঁলোকৰ ক্ষমতা নাথাকে। তাৰপিছত হৈছে তেওঁলোকে যিকোনো বিমূৰ্ত বিষয়ৰ চিন্তা কৰিব নোৱাৰাৰ লগতে তেওঁলোকে যুক্তিযুক্তভাৱে কোনো কথা বিবেচনা কৰিব নাজানে। তাৰপিছত তেওঁলোকে তেওঁলোকৰ সমগ্ৰ শৰীৰৰ অংগ প্ৰত্যংগৰ জৰিয়তে শিকিবলৈ তেওঁলোকে ভাল পায়। সেই সময়তে তেওঁলোকৰ মাজত কিছুমান সাহিত্যিক আমি কৌশল দেখা পাওঁ। তেওঁলোকে সাধু কৈ, সাধু শুনি, সাধু পঢ়ি তেওঁলোকে ভাল পায়। তেওঁলোকৰ মনোযোগ সহজেই এটা কামৰ পৰা আন এটা কামলৈ অৱধাৰিত হোৱা বা স্থানান্তৰিত হোৱা আমি দেখিবলৈ পাওঁ। তেওঁলোক খুব ইগ'চেণ্ট্ৰিক হয়, অৰ্থাৎ তেওঁলোক খুব আত্ম অভিমানী হোৱা আমি দেখিবলৈ পাওঁ। আৰু তাৰ লগতে তেওঁলোকে আন মানুহৰ দিশ বা আন মানুহৰ আৱেগবোৰ তেওঁলোকে বুজি নাপায়। গতিকে এনেকুৱা কেতবোৰ শিশুক শিকাওঁতে শিক্ষকে কেনেকুৱা ধৰণৰ কথা মনত ৰাখিব লাগিব? প্ৰথম কথা হৈছে শিক্ষকে যিকোনো ধৰণৰ নতুন বিষয়বস্তু শিকাওঁতে তাক পুৰণা বিষয়বস্তু, ইতিমধ্যে জনা বিষয়বস্তুৰ লগত জড়িত কৰিব লাগিব। শিশুসকলক তেওঁলোকৰ চাৰিওপাশে ঘূৰি পকি শিকাৰ সুবিধা দিব লাগিব। তাৰ লগতে তেওঁলোকক ভিন্নধৰ্মী শিক্ষণীয় অভিজ্ঞতা আহৰণৰ সুবিধা দিব লাগিব। তাৰপিছত তেওঁলোকক কোনো কথা চিহ্নিতভাৱে বা আকাৰে ইংগিতে কোনো চিহ্নৰ সহায়ত বুজোৱাৰ চেষ্টা কৰাৰ পৰা বিৰত থাকিব লাগিব শিক্ষকসকল। শিক্ষকসকলে লগতে এইটো কথা মনত ৰাখিব লাগিব যে প্ৰতিটো শিশুৰ নিজস্ব শিকাৰ এটা গতি আছে আৰু সেই গতি অনুসৰিহে তেওঁলোকক শিকাবৰ যত্ন কৰিব লাগিব। আৰু তাৰ লগতে শিশুৰ শিক্ষণ আনন্দমুখী কৰাৰ প্ৰচেষ্টা শিক্ষকসকলে অব্যাহত ৰাখিব লাগিব। গতিকে এনেকুৱা শিশুক শিকোৱাৰ কাৰণে শিক্ষকৰ গাত কিছুমান অতি জৰুৰী বা আৱশ্যকভাৱে, যাক আমি মাষ্ট বি দেয়াৰ কোৱালিটি বুলি কওঁ, গুণ, তেনেকুৱা গুণ কিছুমান লাগিব। সেই গুণসমূহ হৈছে যে শিক্ষকসকলৰ সেই আৰ্লি চাইল্ডহুড এডুকেশ্যনত শিকোৱাৰ প্ৰতি তেওঁলোকৰ যি মনোবল, সেই মনোবল তেওঁলোকৰ মাজত অতি এটা সবল মনোবল তেওঁলোকৰ মাজত থাকিব লাগিব। শিকোৱাৰ প্ৰতি তেওঁলোকৰ পেচন এটা থাকিব লাগিব। তাৰপিছত হৈছে সেইসকল শিক্ষক খুব ধৈৰ্য ধৰিব পৰা আৰু লগতে তেওঁলোকৰ এটা হাস্যমধুৰ পৰিৱেশ সৃষ্টি কৰাৰ ক্ষমতা থাকিব লাগিব। লগতে শিক্ষকসকল খুব ক্ৰিয়েটিভ বা সৃষ্টিশীল হ'ব লাগিব। তাৰ লগত তেওঁলোকৰ যোগাযোগ স্থাপনকাৰী যিবোৰ কৌশল, শিশুৰ লগত সহজে যোগাযোগ স্থাপন কৰাৰ কৌশল তেওঁলোকৰ থাকিব লাগিব। তেওঁলোক ফ্লেক্সিবল হ'ব লাগিব, তেওঁলোক ৰিজিড হ'লে নহ'ব। তেওঁলোকে যিকোনো এটা বস্তুতে স্থিতি লৈ থাকিলে তেওঁলোক নহ'ব। তেওঁলোকে সহজে শিশুৰ বৈশিষ্ট্য অনুযায়ী তেওঁলোকে নিজকে সলনি কৰাৰ ক্ষমতা তেওঁলোকৰ থাকিব লাগিব। তেওঁলোক খুব আণ্ডাৰষ্টেণ্ডিং বা তেওঁলোকে শিশুক ভালদৰে বুজি পোৱা ধৰণৰ হ'ব লাগিব আৰু তেওঁলোকৰ মাজত ডাইভাৰ্চিটি বা বিভিন্নতা থকাটো অতি প্ৰয়োজন। গতিকে এনেকুৱা কিছুমান শিশুক যেতিয়া শিক্ষাদান কৰা হয় তেতিয়া শিক্ষকসকলৰ গাত এনেকুৱা ধৰণৰ গুণ থাকিলে বা এনেকুৱা গুণ সমৃদ্ধ বা গুণ সম্পন্ন শিক্ষকেহে শিশুসকলক অতি ভালদৰে শিক্ষা আহৰণ কৰাত সহায় কৰিব পাৰিব। ধন্যবাদ।